মই সংগীতা আপোনালোক সকলোকে মোৰ আজি ব্লগলৈ স্বাগতম জনাইছো আশা কৰো আপোনালোক সকলোৱে ভালে আছে ময়ো ভালে আছো পিছে এতিয়া দুৰ্গা পূজাৰ বতৰ কিন্তু বতৰ বিৰাতে হেমেকা দুৰ্গা পূজা দুৰ্গা পূজা লাগাই নাই এবাৰ ইমানেই মানে এনেকুৱা দুৰ্গা পূজা কেতিয়াও খায়ে পোৱা নাছিলোঁ কিন্তু কৰোণা ভাইৰাছৰ কাৰণে এবাৰ দুৰ্গা পূজা আমি এনেকৈয়ে চেলিব্ৰেট কৰিব লগা হ'ল নহ'লে আগতে খোজকাঢ়ি খোজকাঢ়ি যাওঁ কিমান দূৰ দূৰ খোজকাঢ়োঁ কিমান দূৰ দূৰ চাওঁগৈ মণ্ডপ মণ্ডপবোৰ ইমান ধুনীয়া ধুনীয়াকৈ সজায় কম্পিটিশ্যন লাগে মণ্ডপ কোনে বেছি ধুনীয়াকৈ সজাব পাৰে দুৰ্গা গোসানীক সেৱা কৰোঁ কিন্তু এবাৰ এনেকুৱা একোৱেই সম্ভৱ নহ'ল যিয়ে নহওক দুৰ্গা গোসানীয়ে যাতে আশীৰ্বাদ কৰক যে আগৰ বছৰলৈ আমি দুৰ্গা পূজাটো বিৰাট ডাঙৰকৈ বিৰাট ভালকৈ চেলিব্ৰেট কৰিব পাৰোঁ আৰু আহি থকা যিবোৰ আমাৰ উৎসৱ আছে সেইখিনি এটলিষ্ট আমি ভালকৈ চেলিব্ৰেট কৰিব পাৰোঁ সিমান যাতে আমাক দুৰ্গা গোসানী আশীৰ্বাদ দিয়ে সেইটোৱে মই বিচাৰোঁ অন্তৰেৰে আৰু বাকী যিবোৰ আহি আছে উৎসৱ সেইবোৰ যাতে আমি ভালদৰে চেলিব্ৰেট কৰিব পাৰোঁ সেই আশাৰে এইবাৰ দুৰ্গা পূজা আমি এনেদৰে চেলিব্ৰেট কৰোঁ আপোনালোক সকলোৱে ভালদৰে থাকিব আৰু বেছি ভিৰ ভাৰত নাযাব যিহেতু জানেই দুৰ্গা পূজাৰ সময়ত মানুহ বিৰাটেই বেছি ভিৰ হয় কিন্তু এতিয়া যিহেতু এনেকুৱা চিটুৱেশ্যনত বেছি ভিৰ ভাৰত যোৱাটো ভাল নহয় সেইকাৰণে ঘৰতে থাকিব ঘৰত থাকিব বুলি নকওঁ ওলাই যাব ওলাইতো ময়ো যাম কিন্তু যিমান পাৰে ভিৰ ভাৰৰ পৰা আঁতৰত থাকিব সেয়ে মই আপোনালোকক ক'ব বিচাৰোঁ চ' সেয়া আৰু এণ্ড এতিয়া 3:30 বাজি গ'ল মই আচলতে অকণমান ওলাই যাম আপোনালোককো দেখুৱাম ক'ত কি কৰোঁ কিবা এটা শ্বপিং কৰিব যাওঁ সৰু সুৰা কিন্তু আপোনালোককো লগত লৈ যাম দেখুৱাম মই কি কিনো কি কৰিবলৈ যাওঁ আচলতে আজি যিহেতু যাওঁ ন মোৰ ফেভৰেট প্লেচ হয় মই বিৰাট ভাল পাওঁ গৈ সেইকাৰণে ভাবিলোঁ আপোনালোককো লৈ যাওঁ দেখুৱাম চ' সেইকাৰণে মই আজি ব্লগটো দেৰিকৈ হ'লেও ষ্টাৰ্ট কৰিলোঁ আৰু লগতে আপোনালোকে যিহেতু জানেই মই স্কিন কেয়াৰ প্ৰডাক্টবোৰ শ্বেয়াৰ কৰোঁ আৰু স্কিন কেয়াৰ কিছুমান টিপছ বা কিবা মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিয়ে থাকোঁ চ' আজি মোক বহুতে কমেণ্ট কৰিছিলে যে আপুনি টোনাৰ কি ইউজ কৰে টোনাৰ কিয় ইউজ কৰিব লাগে কেনেকৈ ইউজ কৰিব লাগে ত' সকলোবোৰৰ ওপৰত মোক বহুত কুৱেশ্যন আহিছিলে ভাবিলোঁ সেইটো কাৰণে আপোনালোকৰ লগত টোনাৰ কেনেদৰে ইউজ কৰিব পাৰে কেনেদৰে টোনাৰ মানে আপোনালোকে কি টোনাৰ ইউজ কৰিব পাৰে সকলোবোৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বুলি চ' টোনাৰ মেইনলি আমি ইউজ কৰোঁ আমাৰ যিটো স্কিনৰ অপেন পোৰ্চবোৰ আছে সেইবোৰ ব্লাৰ আউট কৰিবলৈ বা শ্ৰিংক আউট কৰিবলৈ যিহেতু আমি ফেচ ৱাশ্ব কৰাৰ লগে লগে আমাৰ যিবোৰ স্কিনৰ পোৰ্চ হয় সেইবোৰ অপেন হৈ যায় আৰু সেই পোৰ্চবোৰ যদি আমি বন্ধ নকৰোঁ ক্লোজ নকৰোঁ ব্লাৰ আউট নহয় তেনেহ'লে তাতে ধূলি মাকতি সোমাই পেলাই তাৰ পিম্পলছ হোৱা চান্সেছটো বাঢ়ি যায় সেইকাৰণে আমি সদায় টোনাৰ ইউজ কৰোঁ লগতে টোনাৰে আমাৰ পি এইচ লেভেলটো বেলেঞ্চ কৰে মেইনটেইন কৰে সেইকাৰণে টোনাৰ বহুত বেছি ইম্পৰ্টেণ্ট হয় আমাৰ স্কিন কেয়াৰ ৰুটিনত এড কৰাটো মইতো কেতিয়াও টোনাৰ স্কিপ নকৰোঁ মোৰ সদায় স্কিনত দুবাৰ তিনিবাৰ মই টোনাৰ ইউজ কৰোঁৱেই আৰু মই যিটো ফেভৰেট হয় মই ইউজ কৰোঁ সেইটো হৈছে গুড ভাইবছৰ টোনাৰ আৰু সেইটো হৈছে গ্ৰীণ টি টোনাৰ মোৰ বিৰাট বেছি ভাল লাগিল এই গ্ৰীণ টি টোনাৰটো ইউজ কৰি ইয়াৰ আগতে মই ইউজ কৰিছিলোঁ বডি শ্বপৰ টি টি টোনাৰ বাট সেইটো বহুত বেছি কষ্টলি হৈ যায় আৰু সেই বটলটো শেষ হোৱাৰ পিছতে মই গ্ৰীণ টি টোনাৰ অৰ্ডাৰ কৰিছিলোঁ আৰু এই টোনাৰটো মোৰ বিৰাটেই বেছি ভাল লাগিলে গুড ভাইবছৰ বহুত টোনাৰ এভেইলেবল আছে আপোনালোকে ট্ৰাই কৰি চাব পাৰে গোটেইখিনিয়েই মানে ৰিভিউ মই চাইছোঁ ভাল হয় তো আপোনালোকেও ট্ৰাই কৰি চাব পাৰে ইয়াৰ লিংকো মই তলত ডেছক্ৰিপশ্যন বক্সত দি দিছোঁ আপোনালোকে ট্ৰাই কৰি চাব পাৰে যদি ভাল পায় আপোনালোকে কৰিব বিচাৰে এণ্ড গ্ৰীণ টি টোনাৰটো হৈছে গ্ল' টোনাৰ ইয়াতে মেইনলি গ্ৰীণ টি আছে আৰু পিউৰিফাইড ৱাটাৰ আছে গ্লিচাইন আছে আৰু কিবাকিবি ঢেৰ আছে যিহেতু গুড ভাইবছৰ প্ৰডাক্টবোৰ ন' এলকহল পেৰাবিন ফ্ৰী ছালফেট ফ্ৰী ক্ৰুৱেলিটি ফ্ৰী হয় তো আপোনাৰ স্কিনত কোনো ধৰণৰ প্ৰব্লেম নকৰে ইৰিটেশ্যন নকৰে যিহেতু নিশ্চয় ট্ৰাই কৰি চাব পাৰে বিৰাটেই ৰিফ্ৰেছিং ফিল হয় বিশেষকৈ গ্ৰীণ টিটো অলমষ্ট এইটো অ'ভাৰ হৈ গ'ল এতিয়া মই নতুন বটল অৰ্ডাৰ কৰিছোঁ আপোনালোকে দেখা পাব খুলিছোঁহে তো সেইকাৰণে মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ যে আপোনালোকে নিশ্চয় গ্ৰীণ টিটো ট্ৰাই কৰিব পাৰে মোৰ বিৰাটেই ভাল লাগে তাৰ উপৰিও তাত ভেৰাইটি আছে আৰু যিটো আপোনাৰ স্কিনত কাৰণে ইম্পৰ্টেণ্ট হয় লাইক মোৰ একনি প্ৰব্লেম আছে বা মোৰ অপেন পোৰ্চৰ প্ৰব্লেম আছে বা এনেকুৱা কিবাকিবি প্ৰব্লেম আছে মোৰতো সেইকাৰণে মই গ্ৰীণ টিটো ইউজ কৰোঁ গ্ৰীণ টি আপোনাৰ যদি স্কিনটো বহুত এক্সট্ৰিম ড্ৰাই হয় বা নৰ্মেলটো ড্ৰাই হয় তেনেহ'লে গ্ৰীণ টি ইউজ কৰিলে বেছি হয় বেছি ভাল হয় কাৰণ ই আপোনাৰ স্কিনত এটা ইনষ্টেণ্ট গ্ল' দিয়ে আৰু কিছুমানে অইলি কাৰণে হয়তো গ্ল'টো অলপ ডিফাৰেণ্ট মানে প্ৰব্লেমো হ'ব পাৰে কিন্তু মোৰ স্কিনটো অইলি হয় ষ্টিল মই এইটো ইউজ কৰিছোঁ মই কোনো ধৰণৰ প্ৰব্লেম পোৱা নাই মোৰ বিৰাটেই ভাল লাগিলে তো অইলিবোৰ এইটো ইউজ কৰিব পাৰে বাট ড্ৰাইটো নৰ্মেলৰ কাৰণে এইটো বেষ্ট হয় গ্ৰীণ টি টোনাৰৰ বাহিৰেও মোৰ তাত আৰু কেইটামান টোনাৰ আছে আৰু সেইকেইটাৰ লিংক মই তলত ডেছক্ৰিপশ্যন বক্সত দি দিছোঁ
ফার্স্ট টোনার তো হয়েছে গুড ভাইবস পমিগ্রেনেট গ্লো টোনার ইট কন্টেইনস পমিগ্রেনেট এক্সট্রাক্ট আর পমিগ্রেনেট আমার স্কিনের কারণে বহুত ভাল হয় আমার স্কিনটো গ্লো প্রোভাইড করে লগতে এন্টি এজিং প্রপার্টিস আছে ইয়াতে আপনার স্কিনের যে রিঙ্কলস থাকিব বা হেপুর রিমুভ করিব ফাইন লাইন্স রিমুভ করিব লগতে স্কিনটো গ্লো করিব যদি একনি স্পট আছে বা কোনো ধরনের আপনার ব্লেমিসেস আছে হেবু রিডিউস করিব সো এই পমিগ্রেনেট গ্লো টোনার তো আপনাদের ইউজ করে চাব পারে অল স্কিন টাইপস বলে ইয়াতে লিখা আছে পমিগ্রেনেট টোনারে আপনাদের স্কিনটো ক্লিন করিব ক্লিয়ার করিব আর আপনাদের স্কিনত যদি কিবা ইম্পিউরিটিস আছে বা ডার্ট আছে হেবু রিমুভ করলে স্কিনটো সফট করিব ক্লিন করিব আর ক্লিয়ার করিব তো আপনাদের এটা ট্রাই করে চাব পারে আর গুড ভাইবস টোনারব বিরাতে ভাল হয় অ্যাপ্লিকেটর তো বিরাত ভাল হয় ইউজ করবলে ভাল লাগে এন্ড আপনাদের নিশ্চয় ট্রাই করে চাব পারে এই পমিগ্রেনেট টোনারটো নেক্সট আছে লেভেন্ডার টোনার মই ইয়ার লিঙ্কটো বিচাৰি নাপালো সেইকাৰণে মই তলত দিব পৰা নাই কিন্তু আপোনালোকে এটো ট্রাই কৰি চাব পাৰে এটো এজ এ ফেচিয়াল মিষ্ট আপোনালোকে ট্রাই কৰিব পাৰে গোন্ধটো বিৰাতেই ধুনীয়া হয় লেভেন্ডার অইল যেনেকুৱা গোন্ধায় তেনেকুৱা হয় এটো এটা শ্বুটিং টোনার হয় আপোনাৰ স্কিনটো বহুত সফট কৰিব আৰু বহুত ৰিফ্ৰেশিং ফিল হয় লগতে একনি স্পট আছে যদি হেবু ৰিমুভ কৰিব তো বহুত ভাল লাগিল এটো মই ট্রাই কৰিলোঁ এটো মই ফার্স্ট টাইম ট্রাই কৰিলোঁ আৰু মোৰ বিৰাতে বেছি ভাল লাগিলে নেক্সট হৈছে গুড ভাইবস প্লাস স্যান্ডেলউড প্লাস রোজউড টোনার আর এই যে টোনার হয় মানে বহুত দিনেরপা ইউজ করেছো এই মো বিরাতে ভাল লাগিলে স্মেলটো বহু ধুনিয়া হয় রিফ্রেশিং হয় আর যেহেতু আপনাদের জানে স্যান্ডেলউড আমার স্কিনের কারণে বিরাতে ভাল হয় আমার স্কিনটো ইভেন টোন করে ব্রাইট করে আর রিফ্রেশিং ফিল হয় পিএইচ লেভেল মেনটেইন করে নিশ্চয় আপনাদের এই ট্রাই করে চাব পারে টোনার আপনাদের দুটা প্রকারে ইউজ করবেন ফার্স্ট হয়েছে আপনাদের এনেদরে একটা কটন পেড লো পেলে তাতে অলপমান স্প্রে করে লোব পারে টোনার টোনারটা স্প্রে করে লো পেলে সেইটে আপনাদের নিজের মুখখন ভালদরে ক্লিন করে লোব তো এনেদরে আপনাদের টোনার ইউজ করব পারে বা নেক্সট আপনাদের ডাইরেক্টলি ফেসত স্প্রে করে দিয়ক যেহেতু গুড ভাইবসর যে টোনার হয় তো আপনাদের ইউজ করবলে বিরাতে ভাল হয় হ্যান্ডি হয় একদম অ্যাপ্লিকেটরটা বিরাতে ভাল হয় তো এই কারণে আপনাদের এই ডাইরেক্টলি মুখ স্প্রেও করব পারে আর যদি আপনার মোক কোবাপা আহিছে আর আপনাদের জাস্ট মুখখন ক্লিন করব বিচারিছে তেনহলে এনেকে কটন প্যাডত লৈ পলাই ভালদরে রিমুভ করে দিব মেকআপব রিমুভ হব লগতে আপনার স্কিনটো গ্লো করিব তো তেনেদরে আপনাদের দুই প্রকার ইউজ করব পারে আর দিনটো যিমান বা আপনাদের ফেস ওয়াশ করে মই কো আপনাদের টোনার ইউজ করিবই যিকোনো মানে ভেরাইটি ইউজ করব পারে কিন্তু টোনার ইউজ করিব কমেন্ট তো এতিয়া আমি অলপ ওলাই যাব লৈছোঁ আৰু ঘৰৰ পৰা ওলাইছোঁ আৰু মই পিন্ধিছোঁ এটা কুৰ্তা ছেট ভালকৈ দেখাম বাৰু তো গৈ আছোঁ বহুত দিনৰ মূৰত শ্বপিং কৰিবলৈ আজি পিছে বিশেষ হেৰি শ্বপিং নহয় কাপোৰৰ শ্বপিং নহয় অকণমান হেৰি কৰিব লগা আছে মানে গছৰ পুলি তাত কিনি নাই ৰ অঁ বুলি কোৱা এক কেজি মাংস আনি দিম ঘৰতে বনাবা হয়নে এতিয়া কি আৰু সবৰ লগতে এনেকুৱা হয়নে নহয় মোক কমেণ্ট কৰি ক'বচোন এতিয়া আকৌ ৰেষ্টুৰেণ্ট যাওঁ বুলি ক'লে মাংস আনি দিম বুলি ক'ম আচলতে ট্ৰাই কৰিব মন যায় ন নতুন নতুন ৰেষ্টুৰেণ্ট কাৰণ যেতিয়া আমি ট্ৰাই কৰোঁ তেতিয়াহে গম পাওঁ যে নতুন টেষ্টবোৰ কেনেকুৱা আহিছে কেনেকৈ বনাব পাৰি কিন্তু এই এখেতলোকে বুজিয়ে নাপায় খালি মাংস আনি দিম ঘৰতে খোৱাবলৈ চ' তেওঁ যাওঁ আজি এপাক আজি নাখাব পাৰোঁ বাহিৰত আপোনালোককো দেখাই থাকিম ক'ত ক'ত যাওঁ কি কি কিনো বিশেষ কাপোৰৰ শ্বপিং নহয় বাৰু কিহৰ শ্বপিং কৰিব গৈছোঁ আপোনালোকক পিছত দেখাই আছোঁ এতিয়া আমি ফাৰ্ষ্টে আহি পালোঁ চেৰামিক টাপ কিনিবলৈ আৰু ইয়াতে বহুত ধুনীয়া ধুনীয়া টাপ আছে যদিও বহুতখিনি আচলতে নাইও মই আগতেও আহিছিলোঁ তেতিয়া আচলতে কালেকশ্যন বেছি আছিলে এতিয়া কালেকশ্যন বহু পৰিমাণে কম আছে কাৰণ লকডাউনৰ কাৰণে বহুত নতুন মাল আহিব পৰা নাই ফেক্টৰীৰ পৰা আৰু সেইকাৰণে আচলতে দামবোৰ বহুত বেছি কৈছিলে পিছে এই দোকানখন আছে আজৰা ছাইডে যদি কোনোবাই কিনিব বিচাৰে তেনেহ'লে নিশ্চয় যাব পাৰে কাৰণ এতিয়া তেওঁলোকৰ বিক্ৰী বহুত কমি গৈছে আৰু যদি কোনোবাই ল'ব বিচাৰে তেনেহ'লে তেওঁলোকৰ ওচৰত গৈ পারে
इतने में 1250 ये छोटा छोटा वाले में 450 करके एक पीस है हम 400 करके लगाया है নেক্সট আমি আহি পালোঁ আমাৰ গাঁও নাৰ্চাৰী এখনো আছে আজৰা ছাইডে আছে আৰু এখন বহুত ডাঙৰ নাৰ্চাৰী হয় মই যেতিয়াৰ পৰা বিয়া হৈ আহিছোঁ যেতিয়া মোৰ পুলি কিনিবলৈ মন যায় তেতিয়াৰ পৰাই মই ইয়াতে যাওঁ আৰু এইখন যিখন কি মজা হয় তাতে ধুনীয়া ধুনীয়া চাহো খাবলৈ পায় আৰু কিবি খাবলৈ পায় আৰু ইয়াতে ভেৰাইটি ডিজাইনৰ পুলি পোৱা যায় ফুলৰ পুলি পোৱা যায় পাতফুল পোৱা যায় আৰু মই বহুতবাৰ ইয়ালৈ আহিছোঁ বহুতবাৰ ইয়াৰ পৰা কিনিছোঁ এইবাৰো সেইটো কাৰণে মই ফাৰ্ষ্টে ইয়াৰ পৰা ইয়াতে কিনিব আহিলোঁ মই যিকেইটা চেৰামিক টাপ কিনি আনিছিলোঁ গোটেইকেইটা ইয়াৰ পৰাই মই বোলো পুলিখিনিও ভৰাই লৈ যাওঁ নহ'লে এবাৰ মাটি কিনা তাৰপিছত আকৌ মাটি ভৰোৱা বহুত দিগদাৰ হয় সেইকাৰণে মই একেলগে কিনি লৈ যাম বুলি আহি গ'লোঁ ইয়াতে ভেৰাইটি আছে ইনডোৰ আউটডোৰ সকলো ধৰণৰ আপোনালোকে পুলি পাই যাব এটা মূৰৰ পৰা ইটো মূৰলৈ তেওঁলোকৰ মানে গোটেই প্লেণ্টৰে আছে আৰু এইডোখৰত এই ছাইডে ছাইডে দেখিছে নহয় সেইবোৰ তেওঁলোকে খাবলৈ থৈছে তো এৰিয়াটো বহুত ডাঙৰ হয় আৰু মানে ভাল লাগে আৰু তাতে গৈ কেতিয়াবা চাহ তাহ খাবলৈও তো আপোনালোকেও যদি ওচৰত থাকে তেনেহ'লে যাব পাৰে পুলি চুলি কিনিবলৈ এয়া গোটেইবোৰ আউটডোৰ প্লেণ্টছ আছে আৰু সেই ভিতৰত অলপ গ'লে আপোনালোকে ইনডোৰ প্লেণ্টছবোৰ দেখা পাব ব'লক মই আপোনালোকক দেখুৱাম ইনডোৰ প্লেণ্টছবোৰো ব'লক মোৰ লগত চাই থাকক তেনেহ'লে এয়া হৈছে ইনডোৰ প্লেণ্টছ ইয়াতে ভেৰাইটি ডিজাইনৰ ইনডোৰ প্লেণ্টছ আছে আৰু মই তাকে চাই আছোঁ কোনটো কিনো কোনটো নিকিনো হৈছে মোৰ বহুতেই ভাল লাগে মোৰ প্লেণ্টছবোৰ কিনি অলপমান কিনিলোঁ ইয়াতে বহুত ফুল আছে এতিয়া আমি আহিছোঁ ডিকেথলনলৈ বহুত দিন ধৰি অহা নাই ভাবিলোঁ আজি ডিকেথলনলৈ আহি যাওঁ ডিকেথলন আহিছোঁ বহুত ভাল লাগে আহিলোঁ এইফালে মাছডাল পিন্ধাটোৱে সবচে আমনি লাগে আৰু ৰেকৰ্ডিং কৰিবলৈ নিদিলে তথাপিও যিখিনি মই ফাৰ্ষ্টে ৰেকৰ্ডিং কৰি লৈছিলোঁ সেইখিনিকে মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আচলতে মোৰ কেইটামান চক্স আৰু কিবা কিবি কিনিব লগা আছে সৰু সুৰা বস্তু আৰু ডিকেথলন তাৰ কাৰণে বেষ্ট জেগা হয় বহুত ৰিজনেবল প্ৰাইজত ভাল ভাল কোৱালিটিৰ বস্তু পোৱা যায় আৰু আচলতে কোনোবাই যদি অলপ টাইম পাছ কৰিব মন যায় তেনেহ'লেও যাব পাৰে কাৰণ বহুত ডাঙৰ এৰিয়া হয় কিবা কিবি খেলিবলৈ মন গ'লেও যাব পাৰে সৰু ল'ৰা ছোৱালীকো লৈ আনিব পাৰে বহুত ভেৰাইটি বস্তু আছে বহুত দিনৰ মূৰত মই আচলতে গ'লোঁ ডিকেথলন ভাল লাগিল গৈ আৰু এয়া মই খৰখৰকৈ আপোনালোকক অলপমান দেখুৱালোঁ বেছিকৈ নোৱাৰিলোঁ আৰু ডিকেথলনৰ পিছত আমি গ'লোঁ ঘৰৰ বজাৰ কৰিবলৈ ঘৰৰ কিছুমান খোৱা বস্তু শেষ হৈছিলে একেবাৰতে সেইখিনিও লৈ ল'লোঁ আৰু লৈ পেলাই একেবাৰে মানে পূৰা আজি ঘূৰি কৰিহে ঘৰলৈ আহিম আৰু লিষ্ট একদম মায়ে দি পঠিয়াইছে সেইখিনিকে আমি এটা এটাকৈ তুলি লৈ যাম এতিয়া চ' সেয়াই আৰু আজি বজাৰ সিমানেই হে গাইজ মই অলপ সময় আগতে আহিলোঁ আহি পেলাই গা চা ধুলোঁ ধুই পেলাই চাহ তাহ খালোঁগৈ আৰু এতিয়া মই আপোনালোকক দেখুৱাম মই কি কি কিনিলোঁ মই জাষ্ট এতিয়া আপোনালোকক এটা কেণ্ডেল দেখাইছিলোঁ যিটো মই এমেজনৰ পৰা কিনিছিলোঁ আৰু তাৰ স্মেলটো বিৰাটেই ধুনীয়া হয় মই তিনিটা ছেট কিনিছিলোঁ মই লিংকটো পাৰিলে ডেছক্ৰিপশ্যন বক্সত দি দিম গোন্ধটো বিৰাটেই ধুনীয়া হয় মই আগতেও কিনিছিলোঁ ইউজ কৰিছিলোঁ শেষ হৈ গৈছিলে সেইটো কাৰণে মই আকৌ তিনিটা অৰ্ডাৰ কৰিছিলোঁ আৰু আজি মই এতিয়া লগাই থৈছোঁ সেইকাৰণে ভাবিলোঁ আপোনালোককো দেখুৱাওঁ যদি কিবা এটা ভাল বস্তু দেখাওঁ মই অভিয়াছলি আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ সেইকাৰণে মই আপোনালোকক দেখুৱালোঁ সেইটো আপোনালোকে নিশ্চয় ট্ৰাই কৰিব পাৰে বিৰাট ধুনীয়া গোন্ধায় বাথৰুমে মোৰ এটা বাথৰুমত থৈ দিয়া আছে আৰু বাকী কিছুমান থৈ দিয়া আছে বাৰু যিয়ে নহওক সেইবোৰ মই পিছত ক'ম আপোনালোকক এতিয়া মই আপোনালোকক দেখাম মই বজাৰৰ পৰা কি কি কিনিলোঁ মানে বেছি একো কিনা নাই কাৰণ
দাঙি ফুৰিব দিগদাৰ হয়, আমাৰ ৰাস্তাটো বনাই আছে ন, তো তাৰ কাৰণে আমাৰ মাজৰ গাড়ীখন একেবাৰে আমাৰ বাৰণ্ডালৈকে সোমাব নোৱাৰি, সেইকাৰণে বেছি বস্তু দাঙি আনিব নোৱাৰিলোঁ, নহ'লে মোৰ ইমানেই তাপ ভাল লাগিছিল ন, তো মোৰ এনেকুৱা লাগিছিল মই গোটেইখিনি দাঙি লৈ আনো, কিন্তু হাজবেণ্ডে ক'লে ইমান মই দাঙিব নোৱাৰোঁ যিহেতু মই তাপখিনিৰ লগতে আকৌ মাটি ভৰাই একেবাৰে পুলি কৰি আনিছিলোঁ, সেইকাৰণে নানিলোঁ আৰু, দুটা এটা তলত আছে সেইকেইটাটো মই দেখাব নোৱাৰিম ডাঙৰ ডাঙৰকেইটা, কিন্তু সৰু সৰুকেইটা যিকেইটা মোৰ ইয়াতে আছে সেইকেইটা আপোনালোকক দেখাওঁ। আয়ৈ বলক, ফাৰ্ষ্ট হৈছে এই দুটা, এইটো এটা কাপৰ নিচিনা হয়, মই আচলতে বেলেগ এটা চাইছিলোঁ তাইৰ কিন্তু যোৰা নাছিলে, সেইকাৰণে মই এইটো ল'লোঁ, এনেকুৱা কাপৰ নিচিনা হয় আৰু এইটো দিনতে ভাল লাগিলে মোৰ টাপটো, আৰু লগতে মই নাৰ্চাৰীৰ পৰা ডাইৰেক্টলি গৈ এইটো পুলিটো লগাই আনিলোঁ, কি বুলি কয় পুলিটো মই নাজানো, আৰু ইয়াৰ এনেকুৱা দুটা কিনিলোঁ সৰু সৰু, ইয়াতেও মই পুলি লগাই আনিলোঁ একদম, কাৰণ আকৌ নহ'লে গৈ গৈ লগোৱা একবাৰ পুলি অনা বহুত দিগদাৰ হয়, একেবাৰতে সেইটো কাৰণে লগাই আনিছোঁ। কচুপাতটো চাওক ইমানেই ধুনীয়া লাগিল মোৰ এইটো ন, আৰু কিন্তু এইটো বহুত সৰু হয়, পাতলা পাতলা, নাম কি মই একেবাৰে নাজানো কিন্তু দেই কি হয় নাম চাম, তো এই দুটা কিনিলোঁ, ইহঁতৰ আচলতে মই পেয়াৰত কিনিছোঁ দেখাওঁ মই, এটা হৈছে এইটো পুলিটো আৰু হেৰিটো মই ছেইম লগাইছোঁ, খালি প্লেটছখন ব্লেক আছিল তাতে, ইয়াতে হোৱাইট আছে, তো সেয়া ইয়াতে মই ব্লেকখন থৈ দিব লাগিব, এইটো হৈছে ছেটটো, দুটা কিনিছিলোঁ আৰু সিটো সৰুটোৰো দুটাই হয় ছেইম, আৰু এনেকুৱাও দুটা কিনিছোঁ, এটা ইয়াতে আছে এটা এতিয়াও মাটি ভৰাবলগীয়া আছে, সেয়া কিনিলোঁ মই, ইয়াতে পুলি লগাব লাগিব, ইয়াতে ভাবিছোঁ মানি প্লেণ্টকে লগাওঁ নেকি, যিয়ে নহওক পিছত ভাবি চাম। এইটো এটা মোৰ হাঁহ চৰাই হয় এনেকৈ আছে। নেক্সট মই এই বুদ্ধদেৱৰ এইটো কিনিলোঁ, ইয়াতেও মই ডাইৰেক্টলি পাত লগাই আনিলোঁ আৰু এনেকৈ মই থৈ দিছোঁ, মই চেঞ্জ কৰিম জেগাটো কিন্তু এতিয়াৰ কাৰণে ইয়াতে ৰাখিছোঁ, কাৰণ এতিয়া মোৰ বৰ্তমান জেগা নাই হোৱা, তো ইয়াতে ৰাখিছোঁ। এইটো বিৰাট ভাল লাগিলে আচলতে, মই বেলেগ এটা বিচাৰি গৈছিলোঁ নাপালোঁ, কিন্তু অপশ্যন নাই কাৰণে এইটোকে আনিলোঁ, তথাপিও ভাল লাগিছে পুলিটো লগাই দিওঁতে, আপোনালোকক কেনেকুৱা লাগিছে জনাবচোন। এটা আনিছোঁ এইটো, এইটো এটা হেংগিং টাইপৰ হয় কিন্তু মই এইটো এনেকৈ আনিছোঁ, এইটো আচলতে মই কিবা এটা কামৰ কাৰণেই আনিছোঁ, যিটো মই লগালে আপোনালোকক দেখুৱাম, কিন্তু এতিয়া বৰ্তমান এনেকৈয়ে ৰাখিছোঁ আৰু পানী চানি দি, তো এইটো এটা আনিলোঁ, বাকী দুটা আনিছিলোঁ এইটো এটা তলতে থাকিলে, বাকী দুটামান আনিছিলোঁ মানে ডাঙৰ ডাঙৰ আনিছিলোঁ সেইকেইটা তলতে থাকিলে, তো সেইকেইটা আপোনালোকক এতিয়া দেখাব নোৱাৰিম, পিছত দেখুৱাম, কিন্তু দেখুৱাম বাৰু পিছে পৰে দেখুৱাম, আৰু এতিয়া মই এইখিনি বজাৰ কৰিলোঁ। পূজা বুলি মোক হাজবেণ্ডে কি গিফ্ট দিলে বুলি ক'বলৈ গ'লে এবাৰ টাবকে গিফ্ট দিলে, একো বেলেগ কিনায়ে নগ'ল, অকল পূজা বুলি সেয়াই কিনিলোঁ, বাৰু কাপোৰ কানিটো কিনিয়ে থাকোঁ আপোনালোকেও নিশ্চয় দেখেই, তো সেইকাৰণে কাপোৰ কানি কিনিব মন নগ'ল, ভাবিলোঁ এবাৰ টাব কেইটামান কিনো, তো সেইকাৰণে গ'লোঁ হাজবেণ্ডক লৈ গ'লোঁ আৰু দুটামান বস্তু কিনিলোঁ আপোনালোকক, আচলতে মোৰ বিৰাটেই ভাগৰ লাগিছে কাৰণ বহুত ঘূৰি ঘূৰি আহিলোঁ, ডিকথলনত পিছে সোমাব নিদিলে, সোমাব দিছে কিন্তু কেমেৰা অন কৰিব নিদিলে, তথাপিও মই অকণমান অকণমান যিখিনি তেওঁলোকে কোৱা আগতে মই ক্লিপছ তুলিছিলোঁ সেইখিনিকে আপোনালোকক দেখুৱালোঁ, আৰু সেয়াই আৰু ডিকেথলনত সোমালোঁ, তাতে বিশেষ একো কিনা নাই, এণ্ড কিহত কিনিছিলোঁ টাবত কিনিলোঁ, বাকীটো নাই, টাব আৰু পুলি কিনিলোঁ। হয় পূজা বুলি শ্বপিং কৰিছোঁ আনকমন, যদিও ভাল লাগিল মনটো বিৰাটেই, পুলি মই সঁচাকৈ ভাল পাওঁ, গছ পুলি চুলি ৰুই মই বিৰাটেই ভাল পাওঁ, সেইটো কাৰণে ভাল লাগিল মোৰ, লাহে লাহে পিছত আৰু মন গ'লে আৰু লৈ থাকিম, কাৰণ ওচৰতে আছে দোকানকেইখন, লৈ থাকিম আৰু, তো এতিয়া মই লওঁ, অলপমান কাম কৰিব লগা আছে সেইখিনি কৰি লওঁ, তাৰপিছত আপোনালোকক লগ পাই আছোঁ, চ' এতিয়াৰ কাৰণে বাই বাই। হে গাইজ, এতিয়া বাজি গ'ল 10:30 আৰু জাষ্ট এতিয়া মই ডিনাৰ কৰি আহিলোঁ, ডিনাৰত চিম্পল ৰুটি আৰু পনীৰৰ চব্জি খালোঁ, আৰু এতিয়া মোৰ লাগিছে বিৰাট ভাগৰ, কাৰণ আজি দিনটো এনেকৈ ঘূৰি ফুৰা হ'ল, অথনিও বহুত সময় লাগি গ'ল গছপুলিবোৰ চাওঁতে চাওঁতে, আপোনালোককো দেখুৱালোঁ, কিছুমান দেখুৱাব নোৱাৰিলোঁ, পিছত দেখুৱাম বাৰু, এণ্ড সেয়াই আৰু, এতিয়া মই অলপমান এডিটিং কৰিব লগা আছে, সেইখিনি কৰিব লাগিব, কৰোঁতে কৰোঁতে আকৌ ৰাতিয়ে হৈ যাব, সেইকাৰণে আজিৰ এই ব্লগটো মই ইয়াতে সামৰিব লৈছোঁ, আশা কৰোঁ আপোনালোকে এই ব্লগটো চাই ভাল পালে, আৰু যদি ভাল পালে তেনেহ'লে প্লিজ এই ভিডিঅ'টো লাইক কৰি দিব, আপোনালোকৰ প্ৰত্যেকটো লাইকেই মোক বহুত বেছি মটিভেট কৰে, তেনেহ'লে লাইক কৰিবলৈ নাপাহৰিব, আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিয়ে যাব, তলত থকা বেল বাটনটো হিট কৰি অল কৰি থ'ব, যাতে মই বনোৱা সকলো ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকে সকলোতকৈ সোনকালে পায়, আৰু আজিৰ ভিডিঅ'টো মই ইয়াতে শেষ কৰিলোঁ, বাই বাই।